সেই বন্ধুসকল নমস্কাৰ জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে বহুদিনৰ মূৰত ভিডিঅ' বনাব ওলাইছোঁ প্ৰথমতে সকলোকে ধন্যবাদ জনাইছোঁ যে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক এটা নতুন টপিক লৈ আহিছোঁ আপোনালোকৰ আগত আজি সেইটো হৈছে আপোনালোকে কি কৰে ব্ৰইলাৰ পালন কৰে আৰু এই ব্ৰইলাৰ পালনৰ ক্ষেত্ৰত আপোনালোকে কি কৰে প্ৰথম অৱস্থাত এণ্টিবায়টিক ব্যৱহাৰ কৰে তো এণ্টিবায়টিকৰ কথা কম বেছি পৰিমাণে আপোনালোকে জানে মোৰ চেনেলটো চালেও আগৰ ভিডিঅ'জবোৰ চালেও নিশ্চয়কৈ আপোনালোকে গম পাব মই তাত লেকজিন কেনেকৈ ব্যৱহাৰ কৰিব তাৰ ফলত কি লাভ হয় আৰু কিছুমান এণ্টিবায়টিক্স আছে যেনে চেফালেক্সিন হৈ গ'ল এইবোৰ ব্যৱহাৰ কৰিলে আপোনালোকৰ কি লাভ হ'ব কেনেকৈ দিব পাঁচশ মুৰ্গী হ'লে কিমান দিব এক হেজাৰ মুৰ্গীৰ ক্ষেত্ৰত আপোনালোকে পোৱালিৰ ক্ষেত্ৰত কিমানখিনি ব্যৱহাৰ কৰিব সেইখিনি কথা আমি আগৰ ভিডিঅ'বোৰত অলৰেডি পাতি আহিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'জবোৰ পুৰণা ভিডিঅ'জবোৰ চাই তাতেও আপোনালোকে গম পাব আজি এটা নতুন মেডিচিন লৈ আহিছোঁ সেইটো হৈছে আপোনাৰ এইটো মেডিচিন এইটোৰ নামটো হৈছে এনড্ৰ'চিপ এনড্ৰিপ এনড্ৰ'চিপ আপোনালোকে দেখিবলৈ পাইছে এনড্ৰচিপ মেডিচিন এই মেডিচিনটোৰ কথা আমি আজি আলোচনা কৰিম বহুত ভাল মেডিচিন হয় আৰু বজাৰত সহজে উপলব্ধ এই মেডিচিনটো এই মেডিচিনটোৰ কথা আজি আপোনালোকে গম পাব বা একদম চুটিকৈ একদম চুটিকৈ আপোনালোকক বুজাই দিম কিমান দাম হয় কিমান দিব লাগে ইয়াত কি কি এণ্টিবায়টিক্স থাকে ইয়াত কি কি ভিটামিনছ থাকে তো কিমান দিন দিব এইখিনি কথা আমি আজি আলোচনা কৰোঁ এইটো হৈ গ'ল আপোনালোকৰ এন ৰচিপ ইয়াতে গোটেইখিনি দিয়া আছে চাওক আপোনালোকে ব্ৰইলাৰৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰিব ব্ৰইলাৰৰ ক্ষেত্ৰত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব বা হাঁহ ঘাঁহৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পাৰিব ইয়াতে পঞ্চাছ গ্ৰামৰ পেকেট হয় ইয়াত কি হয় এণ্টিবায়টিকৰ লগতে আপোনালোকৰ এণ্টিবায়টিকৰ লগতে আপোনালোকৰ কি উপলব্ধ ভিটামিনছো উপলব্ধ আপোনালোকে দেখিছে এই দুটাৰ ওপৰত কি আছে ইয়াতে এণ্টিবায়টিক্স আছে লগতে যাতে এণ্টিবায়টিক দিয়াৰ পিছত কোনো প্ৰকাৰৰ দুৰ্বলতা নাহে পোৱালি ক্ষেত্ৰত তাৰ বাবে কি ইয়াতে ভিটামিনো উপলব্ধ আছে দেখিছেনে ভিটামিন এ ডি থ্ৰী বি টুৱেলভ বি ছিক্স ই এইবোৰ ভিটামিনো এই এণ্টিবায়'টিকটোত উপলব্ধ ইয়াৰ নাম হৈছে এণ্ড্ৰিপ কি হয় ইয়াৰ এম আৰ পি হৈছে পঞ্চাছ গ্ৰামত এশ ত্ৰিছ টকা সেইটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে দুটা টাইপৰ ড'জেছ থাকে ফৰ প্ৰিভেনশ্যন আপোনালোকে দিব পাৰে এক গ্ৰাম দুইৰ পৰা তিনি লিটাৰ পানীৰ লগত আৰু যদি সৰুকৈ সৰুকৈ যে কমকৈ যদি আপোনালোকৰ বেমাৰ হয় তেতিয়াহ'লে হ'লেদি আপোনালোকে দিব পাৰে এক গ্ৰাম দুই লিটাৰ পানীত ঠিক আছে মাইল্ড ইনফেকশ্যন যদি হয় আপোনালোকৰ মাইল্ড ইনফেকশ্যনৰ ক্ষেত্ৰত একৰ পৰা আপোনালোকে দুই গ্ৰাম তিনিৰ পৰা চাৰিদিন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু যদি আৰু যদি অলপমান বেছিকৈ বেমাৰ লাগিছে তেতিয়াহ'লে আপোনালোকে কি কৰিব পাৰে দুই গ্ৰাম এক লিটাৰ পানীত ব্যৱহাৰ কৰিব পাৰে তো এইটোৱেই আছিলে এনড্ৰ'চিপ আপোনালোকে দেখা পাইছে এনড্ৰ'চিপ তো এইটো আপোনালোকে ব্যৱহাৰ কৰক আশা কৰোঁ ভাল ফল পাব এইটোৰ পৰা ছ' আপোনালোকৰ যদি কিবা আশা থাকে তেতিয়াহ'লে আপোনালোকে লোকে মোক জনাব পাৰে যদি আপোনালোকৰ কিবা আশা থাকে তেতিয়াহ'লে আপোনালোকে মোক জনাব জনাব পাৰে আৰু কমেণ্ট বক্সতো কমেণ্ট কৰিব পাৰে ত' থেংক ইউ ছ' মাছ ফৰ ৱাটিং অল ভেৰি গছ